নমস্কাৰ, ৱেলকাম টু শেফ বিবিজ কিচেন। আজি এটা চাটনিৰ ৰেচিপি লৈ আহিছোঁ, সেইটো হৈছে কৰ্দৈ চাটনি। এই চাটনিটো আমি অলপ বিশেষ ধৰণেৰে বনাওঁ আৰু আপোনালোককো দেখুৱাব খুজিছোঁ কেনেকৈ বনাওঁ। যদি আপোনালোকে ৰেচিপিটো ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব, আৰু কাষত যে বেল আইকনটো আছে সেইটোও দবাই দিব যাতে কিবা নতুন ভিডিঅ' আপলোড কৰিলে ন'টিফিকেশ্যনবোৰ পাই থাকে। আহকচোন চাওঁ। আপোনালোকে বাৰু কৰ্দৈ চাটনি খাইনে? আমি আকৌ খুব টেষ্টি কৰ্দৈ চাটনি এটা বনাই খাওঁ। এই চাটনিটো খাই আমাৰ ইমান ভাল লাগে যে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ইয়াৰ বাবে মই এটা ডাঙৰ পকা কৰ্দৈ লৈছোঁ। 3-4 ফুটা কেঁচা নহৰু লাগিব, 2-3টা শুকান জলকীয়া লাগিব আৰু 2-3টা কেঁচা জলকীয়া লাগিব, আৰু লাগিব সোৱাদ অনুসৰি নিমখ, বচ সিমানেই। আহকচোন বনাবলৈ আৰম্ভ কৰোঁ। কৰ্দৈটো মই স্লাইচ কৰি কাটি লৈছোঁ। এই কৰ্দৈ স্লাইচকেইটা মই শলা এডালত ভৰাই জুইৰ ওপৰত মই ৰোষ্ট কৰিম। বেছিকৈ জ্বলাব নালাগে, মাত্ৰ বাহিৰৰ ছাৰ্ফেচটো অকণমান জ্বলা জ্বলা ভাৱ হ'লে আমি সিমানতে নমাই থ'ম। এনেকৈ জুইত অলপ অলপকৈ জ্বলাই চাটনিখিনি বনালে খুব ধুনীয়া স্মকি ফ্লেভাৰ এটা আহে। শুকান জলকীয়াকেইটাও মই জ্বলাই লৈছোঁ। তেনেকৈ মই নহৰু কেইফুটাও অলপমান জুইত জ্বলাই লৈছোঁ। নহৰু কেইফুটাও দেখিছেনে বাহিৰৰ পৰা অলপ অলপ জ্বলা নিচিনা লাগিছে? এইখিনি হৈ গ'ল, এইখিনি মই এতিয়া নমাই থ'ম। গোটেইখিনি ইনগ্ৰেডিয়েণ্টছ আমাৰ ৰোষ্ট কৰি হৈ গ'ল। এতিয়া এইখিনি মই খুন্দুনা এটাত খুন্দি পেলাম। এই চাটনিখিনি আমি খুন্দুনাতেই খুন্দো, খুন্দুনাত খুন্দি খাবলৈ আমি বেছি ভাল পাওঁ। সোৱাদ অনুসৰি নিমখখিনিও মই ইয়াত মিহলি কৰি দিছোঁ। এইখিনি আমাৰ খুন্দি হৈ গ'ল। কেঁচা জলকীয়াকেইটা মই মিহি মিহিকৈ কাটি লৈছোঁ আৰু এইখিনি মই ইয়াত ভালকৈ মিহলি কৰি দিম। যিহেতু কৰ্দৈটো মই পকা টেঙা মিঠা ধৰণৰ লৈছোঁ, ইয়াত বেছিকৈ জলকীয়া দিলে খাই খুব বেছি ভাল লাগে। আমাৰ চাটনিখিনি দেখিছেনে তৈয়াৰ হৈ গ'ল, একেবাৰে মুখলৈ পানী আহি গৈছে নহয়নে দেখি পেলাই? এইখিনি এতিয়া গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰক। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব, লগতে বেল আইকনটোও দবাই দিব, তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।